নমস্কাৰ, অলিম্পিয়া স্পৰ্টছৰ প্ৰতিযোগী দৰ্শকক মই স্বাগতম জনাইছোঁ। আজি মই উপস্থিত আছোঁ এগৰাকী উদিত দবা খেলুৱৈৰ সৈতে। প্ৰথমতে ক'ব লাগিব যে অসমৰ প্ৰেক্ষাপটত চাহিল দে আৰু মায়ং চক্ৰৱৰ্তীৰ পাছত অসমৰ পৰা এগৰাকী নতুন উদিত দবা খেলুৱৈ আমাৰ মাজত দেখা পোৱা গৈছে। তেখেতে ইতিমধ্যে কেইবাটাও খিতাপ অৰ্জন কৰিছে আৰু শেহতীয়াকৈ ইউথ এছিয়ান গেমছত তেখেতে পদক অৰ্জন কৰিছে, স্বৰ্ণ অৰ্জন কৰি অসমলৈ সুনাম কঢ়িয়াই আনিছে। প্ৰথমতে আপোনাক মই বিশেষ সাক্ষাৎকাৰলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। যিহেতু আপুনি বিগত সময় ধৰি এই ক্ষেত্ৰখনৰ লগত জড়িত হৈ আছে, মই সুধিব বিচাৰিম যে আপুনি এই ক্ষেত্ৰখনৰ লগত কেতিয়াৰ পৰা জড়িত হ'ল আৰু কেনেদৰে জড়িত হ'ল, কি ক'ব? মই 6 ইয়াৰ্ছৰ পৰা ইয়াত জড়িত আছোঁ আৰু মই ষ্টাৰ্টিং ৰাজীৱ ছাৰৰ পৰাই কৰিছোঁ। NFL-তে মই শিকিছোঁ। কাৰ পৰা অনুপ্ৰেৰণা লাভ কৰিলে আপুনি? মই ষ্টাৰ্টিঙত ৰাজীৱ ছাৰৰ পৰাই ভালকৈ শিকিব পাৰিছোঁ। তাৰপিছত মোৰ কিবা প্ৰব্লেমৰ কাৰণে ভাল কোচিং পোৱা নাছিলোঁ। তাৰপিছত মই শুভজিৎ ছাৰৰ দুবছৰ আগত পাইছোঁ। তাৰপিছত তাৰ পৰা মই ছাকচেছ পোৱা ষ্টাৰ্ট কৰিছোঁ। হয়, ক'ব লাগিব যে U18 গাৰ্লছত ইউথ এছিয়ান চেম্পিয়নশ্বিপত তেখেতে স্বৰ্ণ বুটলিবলৈ সক্ষম হৈছে, স্বৰ্ণ বুটলি পেলাই আমাৰ অসম তথা ভাৰতলৈ সুনাম অৰ্জন কৰিছে। মই এই সমগ্ৰ বিষয়টো তেখেতৰ লগত পাতিম। প্ৰথমতে মই এই আপুনি যিখন যিটো খিতাপ অৰ্জন কৰিলে তাৰ বাবে আপোনাক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে সুধিব বিচাৰিছোঁ যে আপুনি যিটো খিতাপ অৰ্জন কৰিলে তাৰ অনুভৱ কেনেকুৱা আপোনাৰ? মোৰ ভালেই লাগিছে, মানে মোৰ পেৰেণ্টছ আৰু মোৰ ছাৰে যিমান মোৰ কাৰণে কষ্ট কৰিছে মই সেইটোৰ ফলটো দিব পাৰি আছোঁ, সেইকাৰণে মোৰ বহুতেই ভাল লাগি আছে। আৰু মই আশা কৰোঁ আপোনাৰ আশীৰ্বাদত মই আৰু আগত যাব পাৰিম। এই খেলকেইখন আপোনাৰ কেতিয়া অনুষ্ঠিত হৈছিল আৰু কাৰ আপোনাৰ প্ৰতিপক্ষ কোন আছিলে? ষ্টাৰ্টিং যিটো ৱেষ্টাৰ্ণ এছিয়া আছিল তাতে শ্ৰীলংকা অৰ্গেনাইজ কৰিছিল আৰু এইটো 18 ছেপ্টেম্বৰ to 20 ছেপ্টেম্বৰলৈকে আছিল 2021-ত। আৰু এছিয়ানটো লাষ্ট দুদিনৰ আগতে 22 অক্টোবৰ to 24 অক্টোবৰলৈকে হৈছে। যিহেতু আপুনি এই পদকটো লাভ কৰিলে, আমাৰ অসমলৈ সুনাম কঢ়িয়াই আনিলে, আপোনাক পুনৰবাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু মই এইখিনিতে সুধিব বিচাৰিম যে চাহিল দে আছে অসমৰ দবা ক্ষেত্ৰখনৰ এক চিনাকি নাম আৰু মায়ং চক্ৰৱৰ্তী আছে, তেখেতেও ভাল প্ৰদৰ্শন কৰিছে বিগত সময়ত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত। তেখেতে শেহতীয়াকৈ কেণ্ডিডেটৰ উপাধিও লাভ কৰিছে, মাষ্টাৰ কেণ্ডিডেটৰ উপাধি। গতিকে যিটো উপাধিৰ কাৰণে তেখেতে অলৰেডি খিতাপ অৰ্জন কৰিছে, তেনেকুৱা হ'বলৈ তোমাৰ মন নাযায়নে? মোৰতো মন যায়। তো এতিয়া মোৰ এইম আছে যে মই WIMৰ কাৰণে প্ৰেক্টিচ কৰিম আৰু ভালকৈ, যাতে ময়ো WIMৰ নৰ্মটো কমপ্লিট কৰিব পাৰোঁ সিহঁতৰ নিচিনা। আৰু এতিয়াতো ফাৰ্ষ্ট মই মানে WIMটোৱেই কৰিব বিচাৰোঁ, তাৰপিছত মই আৰু আগত ভাবিম পিছত। কাৰ প্ৰশিক্ষণত আপুনি এই এছিয়ান চেম্পিয়নশ্বিপটো লাভ কৰিলে, আপুনি কি ক'ব? শুভজিৎ ধৰ ছাৰ আৰু ৰাজীৱ ধৰ ছাৰ। তেখেতক কিদৰে ধন্যবাদ জ্ঞাপন কৰিব আপুনি এই মুহূৰ্তত? মই বহুত গ্ৰেটফুল হয় সিহঁতক পাই শুনি, কিয়কি মই মানে সিহঁতক পায়েই মোৰ ছাকচেছৰ ষ্টাৰ্টিংটো হ'ল। তো তাৰ কাৰণে মানে মই বহুতেই গ্ৰেটফুল হয় ছাৰক পাই। নিশ্চয়কৈ এগৰাকী শুভজিৎ ধৰ, তেখেতৰ নেতৃত্বত এখেতে বিগত সময় ধৰি দবা ক্ষেত্ৰখনৰ লগত জড়িত হৈ আছিলে আৰু তেখেতৰ প্ৰশিক্ষণতেই তেখেতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এই খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে। মই এই মুহূৰ্তত তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। প্ৰথমতে মই আপোনাক মই এই বিশেষ সাক্ষাৎকাৰলৈ স্বাগতম জনাইছোঁ আৰু সুধিব বিচাৰিম যে প্ৰথমতে চাহিল দে, তাৰপাছত মায়ং চক্ৰৱৰ্তী, এয়া এক উদিত খেলুৱৈ দবা ক্ষেত্ৰখনৰ সুস্মিতাৰ ভূমিক, কেনেকুৱা অনুভৱ কেনেকুৱা আপোনাৰ? মোৰ বহুতে ভাল লাগে, মানে আমি মই সুস্মিতাক পাই মানে তাই যেতিয়া ষ্টাৰ্ট কৰিছিলে চেছটো তেতিয়া একেবাৰে মানে বিগিনিঙৰ পৰা মই তাইক জিৰ' নলেজৰ পৰা মই তাইক পাইছোঁ। তাৰপৰা মই লাষ্ট টু ইয়াৰ্ছৰ পৰা মই তাইক শিকাই আছোঁ। এইটোৰ বহুতে ভাল লাগিছে, ইমান হাৰ্ডৱৰ্ক, তাই বহুত হাৰ্ডৱৰ্কিং গাৰ্লছ হয়। আৰু মই যেনেকুৱা যিবিলাক মই কৰিব দিছোঁ, যিবিলাক ৰুটিন এজ এ ৰুটিন যিবিলাক কৰিব দিছোঁ, এনেকুৱাই তাই কৰিছে। এইটো কাৰণে মই বহুত হেপ্পী আৰু আজি যিটো ৰিজাল্ট কৰিছে মই বহুত হেপ্পী। যিহেতু দেখা পোৱা গৈছিলে বিগত সময়ত মায়ং চক্ৰৱৰ্তীও আছিলে, ধৰি লওক চাহিল দেও আছিলে, তেখেতসকলে ইতিমধ্যে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কেইবাটাও খিতাপ অৰ্জন কৰিছে, এখেতক লৈ পেলাই আপুনি কিমান আশাবাদী? সুস্মিতা ভৌমিকক লৈ কিমান আশাবাদী আপুনি? মই আশাবাদী আছোঁ বহুত তাইৰ কাৰণে। আৰু আপকামিং ডেছত আৰু বহুত ইভেণ্ট আছে, বাহিৰত খেলিব লাগিব আৰু এডভান্স কোচিঙৰ কাৰণে আৰু বহুত কাৰ লগত জড়িত কি কৰিব লাগিব। মই আমাৰ অল আছাম চেছ এছ'চিয়েশ্যনৰ পৰা আমি হেল্প কৰিম, এইটো মেছেজ দিওঁ যে আমাৰ সুস্মিতা হি
তাই বহুত টেলেণ্টেড এটা প্লেয়াৰ হয়, তাৰ কাৰণে আৰু আগবাঢ়ি যাব লাগিব আমাৰ, সেইটো কাৰণে মই মেছেজ দিছোঁ আমাৰ অল আছাম চেছ এছ'চিয়েশ্যনত। আপুনি এগৰাকী দবাৰ ক্ষেত্ৰখনৰ লগত জড়িত আৰু আপুনি এগৰাকী দবাৰ প্ৰশিক্ষক, গতিকে সুধিব বিচাৰিম যে বৰ্তমান অসমৰ প্ৰেক্ষাপটত দবা ক্ষেত্ৰখনত কি প্ৰত্যাহ্বান আহি পৰিছে? মেইন হ'ল এতিয়া বহুত টেলেণ্টেড প্লেয়াৰ আছে আমাৰ অসমত, আমি মই ভাবোঁ যে ট্ৰেইনিঙৰ যিটো ট্ৰেইনিঙৰ আছে, ট্ৰেইনিঙৰ যদি আমি এডভান্স কোচিঙৰ যেতিয়া এইটো পাওঁ, হেল্প পাওঁ, তাৰপাছত আপোনাৰ স্পনচাৰৰ কাৰণে বাহিৰত যোৱাৰ কাৰণে বহুত স্পনচাৰৰ দৰকাৰ হয়, তো এইবিলাক মেইন প্ৰব্লেম হ'ল আমাৰ অসমত। আমাৰ স্পনচাৰটো বহুত ইম্পৰ্টেণ্ট হয় আৰু টেলেণ্টেড প্লেয়াৰ বহুত আছে, এটা টেলেণ্টেড প্লেয়াৰত যেতিয়া আমি স্পনচাৰ কৰিম তেতিয়া ডেফিনেটলি ইহঁতে ভাল প্ৰদৰ্শন দেখাব আৰু ফিউচাৰত গৈ, আপকামিং ডেজত গৈ। চ' মই বেচিকেলি ভাবোঁ যে ট্ৰেইনিঙৰ অভাৱটো বহুত আছে, আমি বাহিৰত যদি ট্ৰেইনিংটো আৰু ভাল কৰিব পাৰোঁ প্লেয়াৰকেইটা বহুত ভাল খেলিব। তাৰবাবে কৰণীয় কি আছে, কি আহ্বান জনাব আপুনি? মই আহ্বান এইটো জনাওঁ যে আমাৰ যিবিলাক টেলেণ্টেড প্লেয়াৰ আছে ভালকৈ ট্ৰেইনিং দিয়ক, বাহিৰৰ পৰা গ্ৰেণ্ড মাষ্টাৰ, আমাৰ গ্ৰেণ্ড মাষ্টাৰ আনি ট্ৰেইনিং দিয়ক। ট্ৰেইনিং দিয়াৰ পাছত ইহঁতে বহুত ভাল, বেছি ৰেজাল্ট কৰিব পাৰিব আমাৰ ষ্টেটৰ কাৰণে, মই আমাৰ ইণ্ডিয়াৰ কাৰণে। আজি তাই যেনেকুৱা আমাৰ ইণ্ডিয়াৰ কাৰণে গ'ল্ড মেডেল আনিছে, আমাৰ এটা বহুত গৌৰৱৰ কথা হয়। আৰু আমাৰ মেইন হ'ল অসমৰ কাৰণে, অসমৰ কাৰণে এটা গ'ল্ড মেডেল অনা বহুত ডাঙৰ কথা হয় ন। আৰু আপকামিং ডেছত ট্ৰেইনিঙৰ ক্ষেত্ৰত ইহঁতে অলপ গুৰুত্ব দিয়ে আৰু স্পনচাৰৰ ক্ষেত্ৰতো অলপ গুৰুত্ব দিয়ে, এইটো বেছি ভাল হ'ব। স্পনচাৰ নোপোৱাৰ কাৰণে দবা ক্ষেত্ৰখনৰ বহুতো খেলুৱৈ বাহিৰৰ ৰাজ্যৰ পৰা খেলিব লগা হৈছে, কি ক'ব আপুনি? এইটোতো হয়, এইটো আগৰ পৰাই এইটো ডিফিকাল্টি ফেচ কৰি আহি আছে স্পনচাৰৰ। স্পনচাৰটো বহুত দৰকাৰ হয় বাহিৰত, এটা ফৰেন ট'ৰ কৰাৰ কাৰণে বহুত টকাৰ দৰকাৰ হয়, আৰু এটা ফৰেন ট'ৰ কৰাৰ মানে বহুত আপোনালোকে জানে যে এটা ফ্লাইটৰ আপ ডাউন ফেয়াৰ, খেলৰ ক্ষেত্ৰত হোটেল ফেয়াৰ, বহুত ক্ষেত্ৰত আছে। তো এইটো স্পনচাৰটো কৰিলে মই বেছি, মোৰ পাৰ্চনেলি মই ভাবোঁ যে এটা প্লেয়াৰ বহুত আমাৰ নৰ্থ ইষ্টত গ্ৰেণ্ড মাষ্টাৰো হৈ যাব পাৰে বহুত জল্দি আপকামিং ডেজত। যিহেতু আপুনি গ্ৰেণ্ড মাষ্টাৰৰ কথা উল্লেখ কৰিছে, মই সুধিব বিচাৰিম যে নৰ্থ ইষ্টত এই পৰ্যন্ত কিন্তু গ্ৰেণ্ড মাষ্টাৰ এজনো নাই, কি ক'ব এই সন্দৰ্ভত? হয় সেইটো এইটো একচুৱেলি এইটো এইটোৰ কাৰণে নাই যে মানে কি ক'ম আৰু মই, মানে ট্ৰেইনিঙৰ অভাৱটোৰ কাৰণে আমাৰ গ্ৰেণ্ড মাষ্টাৰটোৰ অভাৱ হৈ আছে। কিন্তু আমাৰ ইয়াতে গ্ৰেণ্ড মাষ্টাৰ মেটেৰিয়েলছ আছে অসমত, বহুত জল্দি হ'ব পাৰিব যদি ট্ৰেইনিঙৰ ক্ষেত্ৰত তেনেকুৱা অলপ ধ্যান দিয়ে এইটো বস্তুত। এগৰাকী উদিত দবা খেলুৱৈ আগবাঢ়ি যিসকল আগবাঢ়িব খোজে তেখেতসকলৰ উদ্দেশ্যে কি আহ্বান জনাব, কি কৰা উচিত এই নৱপ্ৰজন্ম খেলুৱৈসকলে? মই সেইটোৱে এজ এ কোচ মই এইটোৱে ক'ব বিচাৰোঁ, ভালকৈ এজ এ এটা প্লেয়াৰ হিচাপে প্ৰেক্টিচ কৰক, ভালকৈ প্ৰেক্টিচ, প্ৰেক্টিচ মেক্স মেন পাৰফেক্ট। প্ৰেক্টিচ কৰিলে যিকোনো মানুহে ভাল খেলিব পাৰে, ডিচিপ্লিনলৈকে কৰক, কোচৰ লগত টাচত থাকক, যি মানে গোটেই দিনটো ডেইলি ৰুটিনত যি যি বস্তু কৰি আছে কোচৰ লগত চব শ্বেয়াৰ কৰিব লাগে এইবিলাক বস্তু, তেতিয়াহ'লে মই ভাবোঁ এজ এ কোচত আৰু এটা ষ্টুডেণ্টৰ কম্বিনেশ্যন যেতিয়া যেন এনেকুৱা হয় তেতিয়া বহুত ভাল খেলিব আপকামিং ডেজত। আপোনাৰ এগৰাকী ছাত্ৰীয়ে যিহেতু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিলে সুস্মিতা ভূমিকে, তেখেতে সোণৰ পদক অৰ্জন কৰিলে, আমি জানিব পাৰিছোঁ যে তেখেতে আণ্ডাৰ 18 গাৰ্লছত তেখেতে এছিয়ান গেমছত সোণৰ পদক অৰ্জন কৰিলে, যে প্ৰথমগৰাকী নৰ্থ ইষ্টৰ ভিতৰত প্ৰথমগৰাকী তেখেত ছোৱালী, কি ক'ব? মই বহুতে হেপি হয়, মই যিবিলাক মই তাইক কৰাইছোঁ এইটো হিচাপে তাই যে ইমান মানে এটা মানে মই কেতিয়াও এক্সপেক্টেশ্যন এটা থাকে ন, মই এক্সপেক্টেশ্যন বহুত হাই কৰিছে তাই, তো তাইৰ কাৰণে মই বহুত বেছি হেপি মই আপকামিং ডেজত। আৰু মোৰ আৰু এটা কথা হ'ল, মোৰ ৰাজীৱ ধৰ মোৰ দাদা হয়, চ' সি মোতকৈ ছিনিয়ৰ কোচ হয়, চ' মোৰ হেল্প আৰু আছে আমাৰ কলিকাতাৰ এটো দাদা, মই দাদা বুলি মাতোঁ, গ্ৰেণ্ড মাষ্টাৰ হয় সপ্তশীৰ হয়, তো দাদাৰ পৰা মই যেনেকুৱা হেল্প বিচাৰোঁ, মানে মোৰ ষ্টুডেণ্টৰ প্ৰগ্ৰেছৰ কাৰণে মই যেনেকুৱা টাইপৰ হেল্প বিচাৰোঁ চবৰ পৰা মই লওঁ, যে মোৰ ষ্টুডেণ্টটো প্ৰগ্ৰেছ কৰক আৰু নাম কৰক আমাৰ অসমৰ কাৰণে, আমাৰ ইণ্ডিয়াৰ কাৰণে আৰু নাম কৰক। চ' মোক চবে হেল্প কৰে, আমাৰ গ্ৰেণ্ড মাষ্টাৰ ছাৰ যিটো দাদা, মই ভাইটি বুলি মাতে মোক, চ' গ্ৰেণ্ড মাষ্টাৰ দাদাই মোক বহুত বেছি হেল্প কৰে, মই যেতিয়া মোৰ ষ্টুডেণ্টৰ কি প্ৰব্লেম হৈ আছে মই শ্বেয়াৰ কৰোঁ দাদাৰ লগত, গ্ৰেণ্ড মাষ্টাৰ দাদাৰ লগত, চ' গ্ৰেণ্ড মাষ্টাৰ দাদাই মই সপ্তশীৰ হয় দাদাই বহুত মোক হেল্প কৰে এইবিলাক ক্ষেত্ৰত। মানে এই পৰ্যন্ত এছিয়ান গেমছত সোণৰ পদক কোনো অৰ্জন কৰা নাছিলে, এই প্ৰথম? আণ্ডাৰ গাৰ্লছত কোনো কৰা নাই আমাৰ নৰ্থ ইষ্টৰ পৰা, পূৰা তাই ফাৰ্ষ্ট টাইম কৰিলে এইটো বস্তু। নিশ্চয়কৈ এই মুহূৰ্তত আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিম। মই পুনৰবাৰ আকৌ সুস্মিতা ভূমিকৰ ওচৰলৈ আহিব বিচাৰিছোঁ যে আপোনাৰ সন্মুখত আৰু এতিয়া নতুন কি কি গেমছ আহি আছে? নতুন এতিয়া মই ইণ্টাৰনেশ্যনেল ৰেটিং টুৰ্ণামেণ্টৰ কাৰণে মই আগৰতলা যাম, যিটো নৱেম্বৰ 6-11 হ'ব, এইটোৰ কাৰণে মই এতিয়া প্ৰিপেয়াৰ কৰি আছোঁ। তাৰপিছত আৰু এটা ছেম মানে আগৰতলাতে ডিচেম্বৰত আছে, সেইটোৰ কাৰণেই নেক্সট প্ৰিপেয়াৰ কৰিছোঁ। তাৰপিছততো এতিয়া যিটো মই ভাবিছিলোঁ দিল্লীত হ'ব, বাট এইটো
নহবও পাৰে বিকজ কোভিড প্ৰটকলছৰ কাৰণে এইটো মানে 90% চান্স নোহোৱাৰ আছে। তো তাৰ কাৰণে এতিয়ালৈকে বাছ এই দুটাই মই ভাবিছোঁ, তাৰপিছত নেক্সট ইয়াৰ ভাবিম। আপুনি বৰ্তমান কোন স্কুলত পঢ়ি আছে আৰু কি ক'ব? মই কেন্দ্ৰীয় বিদ্যালয় মালিগাঁৱৰ পৰা পঢ়ি আছোঁ। মই ক্লাছ 12 আৰু এইবাৰ বৰ্ডছ দিম। আপুনি যিহেতু এগৰাকী অধ্যয়নৰত ছাত্ৰী, গতিকে মই সুধিব বিচাৰিম যে আপুনি খেলা আৰু পঢ়া দুয়োটা আপুনি কেনেদৰে বজাই ৰাখিব আগন্তুক দিনত? আগতে মই ছেমেই দুটাক ইম্পৰ্টেঞ্চ দিম, বিকজ মই মানো যে ষ্টাডিটোও বহুত ইম্পৰ্টেণ্ট হয় কমিউনিকেশ্যনৰ কাৰণে। তো তাৰ কাৰণে মই দুটাই ছেম ইম্পৰ্টেঞ্চ যিখিনি মই দুটাই আগতে লৈ যাম। এতিয়ালৈকেতো মই 12ৰ পাছত জাষ্ট ভাবিছোঁ গ্ৰেজুৱেশ্যনটো আগতে কৰিম, তাৰপিছত গ্ৰেজুৱেশ্যনত মোৰ কোনটো মানে কোনটোত ভাল আছে সেইটো ভাবি কিনে মই ফাৰ্ডাৰ ষ্টাডিজৰ কাৰণে ভাবিম। আপুনি যে এই ক্ষেত্ৰখনলৈ আগবাঢ়ি আহিলে, আপোনাৰ দেউতা বা মাৰ অনুপ্ৰেৰণা মানে কেনেকুৱা ধৰণে আপুনি ছাপোৰ্ট কৰিছিলে? মোৰ মা দেউতাতো বহুতে ছাপোৰ্ট কৰে, মই সেইটোৱেই ক'ম কি মানে মই বহুত গ্ৰেটফুল হয় সিহঁতক পাইখিনি ইমান ছাপোৰ্ট কৰে। মানে ইমান মোৰ দেউতা মানে জাষ্ট 1% ফেমিলিটোক মানে পূৰা চলাই আছে। তো তাৰ কাৰণে মই এইটোৱেই ক'ম যে মোৰ দেউতাই বহুত ছাপোৰ্ট কৰে থাকে মোক, আৰু ইম'শ্যনেল ছাপোৰ্টত মোৰ মাক বহুত কৰে, আৰু তাৰ কাৰণে মই আজি ইয়াতে আছোঁ আৰু সিহঁতৰ আশীৰ্বাদত মই আৰু আগত যাম। যিহেতু অসম দবা সন্থা আছে অসমত, গতিকে তেখেতসকলৰ পৰা ছাপোৰ্ট কেনেকুৱা পাইছিলে বিগত সময়ত? মই ছাপোৰ্টটো মই এতিয়ালৈকে পোৱা নাই, বাট এজ এ কোচ বাছ মই ৰাজীৱ ছাৰৰ পৰা ছাপোৰ্ট পাইছোঁ আৰু বাছ এইটোৱেই ক'ম। পৰৱৰ্তী আপোনাৰ পৰিকল্পনা কি আছে, সপোন কি আছে দবা ক্ষেত্ৰখনক লৈ পেলাই, কি হ'ব বিচাৰে আপুনি? এতিয়াতো মই WIM হ'ব বিচাৰোঁ। নিশ্চয়কৈ এয়া আছিল সুস্মিতা ভৌমিক, তেখেতক মই পুনৰবাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। তেখেতে ভাৰতলৈ তথা অসমলৈ এক সুনাম কঢ়িয়াই আনিলে। মই এই মুহূৰ্তত ইয়াৰ পৰা বিদায় ল'ব লাগিব সাক্ষাৎকাৰৰ পৰা। আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। নিশ্চয়কৈ এয়া আছিল সুস্মিতা ভৌমিক, তেখেতে ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেখেতে দবা ক্ষেত্ৰখনত অসমলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেখেতে এছিয়ান চেম্পিয়নশ্বিপত, ইউথ এছিয়ান চেম্পিয়নশ্বিপত তেখেতে খিতাপ অৰ্জন কৰি পেলাই স্বৰ্ণ বুটলিবলৈ সক্ষম হৈছে। তেখেত দুপক দুপে আগুৱাই যাওক এই আশাৰে মই চিন্ময় বৰাই এই বিশেষ সাক্ষাৎকাৰৰ পৰা বিদায় লৈছোঁ। চাই থাকিব অলিম্পিয়া স্পৰ্টছ। ধন্যবাদ।